অঁ নমস্কাৰ বন্ধুসকল, মই ললিত কুমাৰ নাথ। আপোনালোকে চাই আছে ফাৰ্মাৰ লাইফ আছাম, আৰু মই বৰ্তমান আকৌ মোৰ ঘাঁহতলিখিনিত। আপোনালোকক কৈছিলোঁ মই এই গছডাল দেখাম বুলি, যিডাল গছ আপোনাৰ মানে গমাৰি নিচিনা হয়, আৰু ধৰক সেই গছডাল মানে খালে ছাগলী খুব ভাগনি হয়, সেইটো গছৰ কথা কৈছিলোঁ। তো দেখাই দিওঁ আপোনালোকক যাতে আপোনালোকে কনফিউজত নাথাকে, কাৰণ মই কৈ থৈছোঁ যিহেতু। তো যিবিলাকত আমাৰ মানে ছাগলী পালক আছে তেওঁলোকে যাতে সদায় উপকৃত হৈ থাকে, মোৰ চেনেলটো যোনে চাই থাকে তেওঁলোকে সদায় যেন উপকৃত হৈ থাকে সেইটোৱে মই ভাবোঁ। আৰু সেইটো কাৰণে ধৰক মই মোৰ ভিডিঅ'বিলাক সেনেকৈয়ে বনাওঁ সেইটো হিচাপতে। বাকী এইখিনি ঘাঁহ আচলতে মই কাটাই দিছিলোঁ সম্পূৰ্ণ, কাটাই দিয়াৰ পিছত কিন্তু আকৌ হৈছে। আমাৰ এফালে খুবেই গৰম, মই ঘাঁহতলিত আহিলে খুব গৰম লাগে, মই ঘাঁহ কাটি আহিছিলোঁ। তো ঘাঁহ কাটিলোঁ বাৰু, এতিয়া ঠেলাত লোডিং কৰিম। তো আপোনালোকক মই গছজোপা দেখাওঁ দেই, আপোনালোকে চাওক কি কেনেকুৱা ক'ব সেইটো চাই লওক গছজোপা আপোনালোকে। গছজোপা হৈছে আপোনাৰ এইজোপা, চাওকচোন এইজোপা ছেম টু ছেম গমাৰি, চাওক ছেম টু ছেম গমাৰি গছৰ নিচিনা দেখিছেনে পাতটো। কিন্তু গমাৰি গছডালো যেনেকুৱা মানে মিহি হয় গছডাল, এই গছডাল মিহি নহয়, অলপমান ডখৰাডখৰি থাকে, পাতটো অলপমান বহল গমাৰি গছতকৈ বহল। চাওক দেখিছে আপোনালোকে গম পাইছে এইডালে, এইডাল গছৰ যদি পাত খালে মানে ছাললৈকে খায়, মোৰ আগতে মৰিছে ছাগলী এনেকুৱা সেইটো গছৰ পাত খাই লৈ। তো এই গছটো ধ্যানত ৰাখিব, এই গছটো গমাৰি গছ নহয়, এইটো খুব পানী থকা জেগাত হয়, যেনে এইখিনি টিউবৱেলটো আছে স্কুলৰ টিউবৱেলটো কিনাৰত এইখিনিতে খুব এইটো হয়, ঠিক আছে, এইডাল কাটি দিয়া যায় আকৌ হৈ যায়। তো এই গছটো কেতিয়াও আপোনালোকে ভুলত নোখোৱাব দেই। তো সেইটোৱে ক'বলৈ কাৰণে আপোনালোকক ভিডিঅ'টো বনাওঁ, সেই ভিডিঅ'টো চাই ভাল লাগিলে। গছজোপা আকৌ চাওক, সেইজোপা ইফালে, সেইজোপা দেখিছে এইজোপা, এইজোপা। তো যদিহে মোৰ ভিডিঅ'টো চাই ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰোঁ। খুব ঘামি আছোঁ কাৰণ যিহেতু মানে ঘাঁহ কাটি আছিলোঁ, ঘাঁহতলিত আপোনালোকে গম পায় কেনেকুৱা মানে গৰম লাগে, আৰু গৰমটো মানে আজি এইকেইদিন খুবেই ধুনীয়া গৰম দিছে, ভালেই দিছে গৰমটো, বাৰু বেয়া নহয়, চব ক্ষেত্ৰতে ভাল, ঘাঁহবিলাকো ভালকৈ উঠিব, ধৰক চাহপাতখিনিও ভালকৈ হ'ব ৰাইজৰ। তো এই আপোনাৰ মোৰ পিছপেন থকা গছজোপাই হয় এইজোপা, এইজোপা গছে হয়। তো ধ্যানত ৰাখিব আপোনালোকে কথাটো, এইজোপা গছৰ পাত কেতিয়াও আপোনালোকে ছাগলীক নুখুৱাব দেই। তো আপোনালোকে ছাগলী খোৱাৰ পিছত আপোনালোকে যিকোনো চিফ্লক্স দিয়ক, কিবা দিয়ক, কিবা দিয়ক, ডি ডে দিয়ক, মানে যিকোনো আপুনি এণ্টিবায়'টিক দিয়ক, ভাল নহ'ব, ছাগলী মৰিবই খাটাং। তো সেইকাৰণে এই গছৰ পাত নুখুৱাব। বাকী যদি ভাল লাগিছে আকৌ চেনেলটো চাই, ভিডিঅ'টো চাই, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আশা কৰিলোঁ। থেংক ইউ, ভিডিঅ'টো চাবলৈ, অল দ্য বেষ্ট, ধন্যবাদ, থেংক ইউ।